নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল বিশেষকৈ আজিৰ ভিডিঅ'টোৰ জৰিয়তে এটি ৰাজ্যৰ যিসমূহ স্কুল আছে সেই স্কুলসমূহৰ কাৰণে এটি গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে শুনিবলৈ পাব। ছাৰ বাইদেউসকল আপোনালোকে গম পায় ৰাজ্যত বিশেষকৈ গৰমৰ উত্তাপ বৃদ্ধি পাই ক্ৰমাৎ 38 নাইবা 40 ডিগ্ৰী পাৰ কৰিবলৈ সক্ষম হৈছে আৰু সেই সময়ত সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ ওপৰত লক্ষ্য ৰাখি অসম চৰকাৰে বিশেষকৈ এতিয়ালৈকে কোনো নিৰ্দেশনা জাৰি কৰা নাই যদিও কিছুমান ডিষ্ট্ৰিক্টৰ তৰফৰ ফালৰ পৰা নিজাববীয়াকৈ ধুনীয়াকৈ এখন অৰ্ডাৰ প্ৰকাশ কৰা হৈছে, যি অৰ্ডাৰসমূহ সকলো ল'ৰা ছোৱালীৰ কাৰণে বিশেষকৈ এক ধুনীয়া পদক্ষেপ বুলি গ্ৰহণযোগ্য হ'ব। অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ নগাঁও এখন অৰ্ডাৰ হৈছে নগাঁও জিলাৰ আৰু ইয়াৰ পিছৰ আপোনালোকে আৰু এখন অৰ্ডাৰ দেখিবলৈ পাব বিশেষকৈ হোজাই। আহকচোন এই অৰ্ডাৰখন কি আছে। ইয়াতে ইন প্ৰচেছ অফ দ্য লেটাৰ ৰিচিভ ফ্ৰম ইনস্পেক্টৰ অফ স্কুলছ অৰ্থাৎ IS NDC নগাঁও এণ্ড DO নগাঁও ভাইট লেটাৰ নাম্বাৰ ইমান ৰিগাৰ্ডিং শিফটিং অফ নৰ্মেল স্কুলছ ইন টাইম ইন নগাঁও ডিষ্ট্ৰিক্ট ডিউ টু কণ্টিনিউৱাছ ৰাইজ অফ মেৰিচৰি লেভেল এণ্ড প্ৰিভেইলিং স্ক'ৰিং হেটছ। বিশেষকৈ ৰাজ্যত সম্প্ৰতি গৰমৰ উত্তাপ ক্ৰমাৎ বৃদ্ধি পাবলৈ সক্ষম হৈছে আৰু তাৰ ওপৰত লক্ষ্য ৰাখি বিশেষকৈ স্কুলসমূহৰ নতুন শিডিউল টাইম এনেকৈ দি দিছে। আপোনালোকে এতিয়া সেই ডিষ্ট্ৰিক্টৰ স্কুলসমূহ বিশেষকৈ LP স্কুলসমূহ ৰাতিপুৱা 7:30 পৰা 12:15 খুলিব লাগিব আৰু আপাৰ প্ৰাইমাৰী অৰ্থাৎ ME স্কুলসমূহ 7:30 পৰা 12:45 আৰু হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী স্কুলসমূহ 7:30 পৰা দুপৰীয়া 1:15 স্কুলসমূহ খোলা ৰাখিব লাগিব। ঠিক সেই একেদৰে আৰু এখন অৰ্ডাৰ ওলাইছে। এই অৰ্ডাৰখন বিশেষকৈ হোজাই ডিষ্ট্ৰিক্টৰ আৰু এখন নগাঁও ডিষ্ট্ৰিক্টৰ। গতিকে আপোনালোকে অৰ্ডাৰখনৰ জৰিয়তে নিশ্চয় ভিডিঅ'ৰ মূল তথ্যখিনি জানিবলৈ সক্ষম হৈছে আৰু দুই এদিনতে ৰাজ্যৰ সকলো জিলাসমূহলৈ বিশেষকৈ এই অৰ্ডাৰখন ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ধন্যবাদ।